জবা কলিতাৰ কলমেৰে আৰু বিদুলা শৰ্মাৰ কণ্ঠেৰে মনৰ সীমাৰে তুমি ভাৰতবৰ্ষ। হে অনামী কবি, তুমি বন্দনা কৰিছা ভাৰতবৰ্ষৰ। তোমাৰ স্বপ্নত, তোমাৰ গানত, তোমাৰ প্ৰাণত, তোমাৰ কবিতাত ভাৰতবৰ্ষ তুমি উজাৰি দিছা। তোমাৰ কবিতাত আছে ভাৰতৰে তোমাৰ আত্মাৰ সম্পৰ্ক। তোমাৰ গানত আছে ইয়াৰ আকাশ বতাহ পানীৰে তোমাৰ অমৰ্ত্য প্ৰেম। তোমাৰ সপোনত গংগাৰ পৰা ব্ৰহ্মপুত্ৰলৈ ভাল পোৱাৰ প্ৰজ্বলিত নৈ, কন্যাকুমাৰীৰ পৰা অৰুণাচললৈ সেউজীয়াৰ কোমল সাকু। তুমি হিয়া উজাৰি বন্দনা কৰিছা আধ্যাত্মিকতা ভাৰতৰ আকাশত, ভাৰতৰ বতাহত। চৰাইৰ কাকলিত সাৰ পাই প্ৰতি ৰাতিপুৱা পান কৰা সেউজীয়া উশাহ, তেজত প্ৰবাহিত সোণালী মাটিৰ উত্তাপ। নদীৰ সুৰ আৰু বৰষুণৰ সংগীতৰ মূৰ্ছনা তোমাৰ হৃদয়ৰ কোহে কোহে। উৰি অহা সখীয়তী চৰাইৰ মাত তুমি শুনি আপোন পাহৰা। কিমান যে বিচিত্ৰ এই দেশ, কিমান যে বিচিত্ৰ। জাতি উপজাতি জনজাতি, ভাষা উপভাষা, সাহিত্য ধৰ্ম ৰীতি নীতি, উৎসৱ পাৰ্বণ, ঐতিহ্য সংস্কৃতি, ঐক্যৰ সনাতন বাণী তোমাৰ চিনাকি। হে কবি, তোমাৰ এই ভাষাত ভাৰতবৰ্ষ তোমাক শতকোটি প্ৰণাম। তোমাৰ বুকুতেই জন্ম হয় ব্যাস বাল্মীকি পৰাশৰ যাজ্ঞবল্ক্যৰ, গাৰ্গী খনা মৈত্ৰেয়ী, বুদ্ধ মহাবীৰ ইকবাল গান্ধীৰ। তোমাৰ বতাহত আছে বেদৰ অমোঘ জ্ঞান, উপনিষদৰ গভীৰ বিশ্ববীক্ষণ, শ্ৰীমদ ভাগৱত গীতাৰ জীৱনৰ উপদেশ। কোনে যেন কৈছিল কোনো কোনো মহান মনীষীয়ে, উপনিষদৰ পৃষ্ঠাত, শ্ৰীমদ ভাগৱত গীতাৰ পৃষ্ঠাত বিচাৰি পাওঁ জীৱনৰ সঁচা মিছাৰ গূঢ়াৰ্থ। অহিংসা তোমাৰ বুকুত, অহিংসা তোমাৰ সোপান, হিন্দু অহিন্দু জননী তুমি। নৈৰ দৰেই নিৰৱধি তোমাৰ যাত্ৰা, অপশক্তিক হেলা ৰঙে জয় কৰিবলৈ তোমাৰ অতুলনীয় সহনীয় শক্তি। তুমি জানানে, তুমি জানানে পৃথিৱীৰ সৰ্বোত্তম সুৰীয়া সংগীতটো তোমাৰ বন্দনাত বাজে। তিনি বৰণৰ সকলোতকৈ ধুনীয়া পতাকা আৰু বুকুত অশোক চক্ৰ সাৱটি তুমিয়েই বিলোৱা সাম্য মৈত্ৰী, ঐক্য, বিশ্বাস, সততা, সাহস, ত্যাগ আৰু গৰিমাৰ জয়গান। তুমি ভাৰতবৰ্ষ। তুমি বন্দনা কৰিলা, তুমি বন্দনা কৰিলা। হে কবি, তোমাৰ এনে বন্দনাৰ পাছত মই কি লিখিব পাৰোঁ ভাৰতবৰ্ষক লৈ, মই কি লিখিব পাৰোঁ? সেয়ে মই আকৌ মনৰ সীমাৰে ভাৰতবৰ্ষৰ ছবি, মই আকৌ মনৰ সীমাৰে ভাৰতবৰ্ষৰ ছবি।